বুলি কয় সেইটোৱে মই পৰিচয় মই মোৰ নিজৰ পৰিচয় দিব খোজা নাই মই এজন হিন্দু তো মই হিন্দুৱে হয় যিহেতু বৰা হিন্দু সত্যৰঞ্জন বৰা হিন্দু তাত কোনো সন্দেহ নাই গৌৰৱী হিন্দু আৰু স্বাভিমানী অসমীয়া কাৰণ আমি যেতিয়া নিজকে অসমীয়া অসমীয়া বুলি কয় আমাৰ পৰা মেঘালয় গুচি গ'ল আজি এটা কথা কওঁ অসমীয়া ভাষা সবকে ইম্পোজ কৰিবলৈ গ'লোঁ আজি বড়োসকলে নিজকে অসমীয়া বুলি ক'বলৈ কিয় এৰিলে কাৰ্বিসকলে মিচিংসকলে প্ৰত্যেক জাতি জনগোষ্ঠীয়ে নিজকে অসমীয়া নহয় বুলি ক'বলৈ কিয় এৰিলে কাৰণ আমাৰ এই উগ্ৰ অসমীয়া জাতীয়তাবাদ যিটোৰ কোনো মূল্যহীন বুলি কৈছোঁ মই বিভিন্ন সময়ত কৈছোঁ যেতিয়ালৈকে আমি অসমীয়া হৈ থাকিলোঁ আমি সকলো ভাগ ভাগ হৈ গ'লোঁ অসমৰ ভাষা চলিছিল শ্বিলঙত ৰাজধানী শ্বিলঙত আছিল কিয় নোহোৱা হ'ল অসমীয়া কিয় খেদিব লগা হ'ল তাৰ পৰা তাৰ বাবে দায়ী কোন যেতিয়া আমি অসমীয়া বুলি ক'লোঁ আমি সকলোৱে ক'লোঁ নহয় মই অসমীয়া নহয় মই বড়ো মই কাৰ্বি মই কছাৰী মই মিচিং মই আমুক মই তামুক কিন্তু এটাই শব্দ হিন্দু য'ত সকলো সমান য'ত সকলো একত্ৰিত হৈ থাকে আৰু উগ্ৰ জাতীয়তাবাদটোৰ কাৰণেই আমাৰ এই কথাবোৰ চাব আজি বড়ো সাহিত্য সভাও হ'ল অসমত বিভিন্ন সাহিত্য সভা হ'ল কিয় অসম সাহিত্য সভাই অসমীয়াক প্ৰতিনিধিত্ব কৰিব নোৱাৰিলেহেঁতেন আজি বিভিন্ন ছাত্ৰ সংগঠন হ'ল কিয় সদৌ অসম ছাত্ৰ সন্থাই অসমৰ প্ৰতিটো জাতিটো প্ৰতিনিধিত্ব কৰিব কিয় নোৱাৰিলে ক'ত গ'ল তেওঁলোকৰ জাতীয়তাবাদ ক'ত থাকিল অসমীয়া গতিকে এইবোৰ অবান্তৰ কথা তো মই হিন্দু হয় আৰু মই এইটো বিচাৰোঁ প্ৰত্যেকজনে প্ৰথমে হিন্দু বুলি কওক তাৰপিছত নিজৰ জন্মগত যিটো চিনাকি যিটো অঞ্চলগত চিনাকি এইবোৰ জাতীয়তাবাদ নহয় অঞ্চলগত চিনাকিটো আঞ্চলিকতা হিন্দুত্ব হ'ব লাগে হিন্দুত্ব হ'ব নালাগে ভাৰতীয় হ'ব লাগে যে ভাৰতৰ মূল আদৰ্শ সেইটো হ'ল হিন্দুত্ব আৰু হিন্দুত্বটো আমি ভুল ব্যাখ্যা কৰোঁ হিন্দুত্ব মানে পশ্চিমীয়া এই আমাৰ উত্তৰ ভাৰতৰ চিন্তা নহয় হিন্দু মানে সনাতন সভ্যতা সংস্কৃতি যাৰ মূল আধাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আমাক দি গৈছে যেতিয়া গুণমাল পুথি লিখিছে ভাগৱতৰ পৰা ভাগৱতৰ মূল আধাৰো কিন্তু ভাৰতীয় সভ্যতা সংস্কৃতি হিন্দু সভ্যতা সংস্কৃতি যেতিয়া আমি ৰামকৃষ্ণ ৰামকৃষ্ণ কৈছোঁ হিন্দু সভ্যতা সংস্কৃতি ৰাস পাতিছোঁ ভাওনা পাতিছোঁ মাজুলীত আপোনালোকে ৰাস ভাওনা পাতে তাৰ চৰিত্ৰবোৰ ক'ৰ মাজুলীত জন্ম হোৱা নেকি নে অসমৰ কোনোবা এখন জিলাত জন্ম হোৱা ক'ৰ হয় তেওঁলোক কোন হয় সেইবোৰ যদি তেওঁলোক আমাৰ আৰাধ্য পুৰুষ হয় তেতিয়াহ'লে আমি হিন্দু প্ৰথমে নে আমি অসমীয়া প্ৰথমে মই হিন্দু তাৰপিছত অসমীয়া যেতিয়ালৈকে আমি অসমীয়া হৈ থাকিম না আমাৰ লগত বড়ো ভাইসকল আহিব না কাৰ্বি ভাইসকল আহিব না মিচিং ভাইসকল আহিব না আহোম মৰাণ মটক আমি একাকাৰ হ'ব কিন্তু যেতিয়া আমি হিন্দু হ'ম তেতিয়া সকলো আহিব কাৰ্বি কছাৰী বিহাৰী যিমান আছে মৰাণ মটকৰ পৰা কওক বা বাঙালী বিহাৰী সকলো একত্ৰিত হ'ব তেতিয়া আমাক আগ্ৰাসী বৈদেশিক শক্তিবোৰে আমাৰ ওচৰত মূৰ তল কৰিবলৈ বাধ্য হ'ব সেই লাগিলে কৈছোঁ নহয় খ্ৰীষ্টিয়ানেই হওক বা ইছলামেই হওক মহাপুৰুষ হিন্দু বুলি কমেই কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাইতো অসমীয়া বুলি কোৱা নাই তেওঁ একশৰণ বৈষ্ণৱ ধৰ্ম বৈষ্ণৱ বুলি কৈছে আৰু বৈষ্ণৱ ভাৰতীয় সভ্যতা সংস্কৃতিৰ এটা অংশ আপোনালোকে নিজকে যদি অসমীয়া বুলি কৈ আঁতৰাই লৈ যাব খোজে তাত মোৰ ক'বলগীয়া নাই কিন্তু আজি মোক কওকচোন অসমীয়া বুলি আঁতৰি বুলি নিজকে অসমীয়া বুলি কৈ এক্সক্লুচিভ অসমীয়া হৈ অসমীয়াই কি পালে এক্সক্লুচিভ অসমীয়া হৈ অসমীয়াই কি পালে আজি অসমত অসমীয়াৰ সংজ্ঞা বিচাৰিব লগা হৈছে কিয় কোনোবাই আজি একাংশই মৌলবাদীৰ চিন্তাৰদ্বাৰা পৰিচালিত আৰৱ দেশৰ চিন্তাৰদ্বাৰা পৰিচালিত কোনোবাই ক'ব খুজিছে অসম যুগ মিয়া বা অসম দেশ মিয়া যিয়ে নকওক বেকেটত অসমীয়া লিখিছে তাৰমানে এইটো অসমীয়াৰ সংজ্ঞা নে এইটো অসমীয়াৰ সন্ধি ভাঙিলে তেওঁলোকে সেই সুবিধা কোনে দিলে আৰু আপুনি মোক মই কাপোৰৰ লৈ প্ৰশ্ন কৰিছে মই কৈছোঁ মই হিন্দু সেইকাৰণে মই অসমীয়া সভ্যতা সংস্কৃতিত বিশ্বাস কৰোঁ মই সত্ৰ নামঘৰলৈ চুৰিয়া পিন্ধো গামোচাওলৈ যিহেতু মই সনাতন সভ্যতাত বিশ্বাস কৰোঁ আৰু গেৰুৱা বস্ত্ৰ অগ্নিৰ বস্ত্ৰ যিটো পৰশুৰামেও পিন্ধিছিলে যিটো দ্ৰৌপদীয়েও পৰিধান কৰিছিলে এইটো আমাৰ ভাৰতীয় সভ্যতা সংস্কৃতিৰ চিন গতিকে মোৰ কাপোৰক লৈ তাচ্ছিল্য কৰাৰ আগতে সভ্যতা সংস্কৃতি উপলব্ধি কৰিবলৈ চিন্তা কৰক কাৰণ মই অসমীয়া হোৱাৰ আগত মই হিন্দু গতিকে মোৰ সাজপাৰত আপুনি হিন্দু প্ৰতিফলিত হ'ব লগতে অসমীয়া প্ৰতিফলিত হ'ব তাৰপিছত মই অসমীয়া প্ৰথম পৰিচয় অসমীয়া নহয় মই প্ৰথমে হিন্দু তাৰপিছত অসমীয়া।